এইটো ক্লাসত তোমালোকক শিকাম এডিশন সাবট্রাকশন এন্ড মাল্টিপ্লিকেশন অফ কমপ্লেক্স নাম্বারস। এতিয়া দুটা কমপ্লেক্স নাম্বার কেনেকে এড করা হয়, কেনেকে সাবট্রাক্ট করা হয়, কেনেকে মাল্টিপ্লাই করা হয় এইটো ক্লাসত শিকিম। ধরে ললো মই এটা কমপ্লেক্স নাম্বার ললো থ্রি প্লাস টু ওয়াই আর একটা কমপ্লেক্স নাম্বার ললো ফোর মাইনাস ফাইভ ওয়াই। এই কমপ্লেক্স নাম্বার দুটা ধরে লো মই জেড ওয়ান এইটুক ধরে ললো জেড টু। তা মই জেড ওয়ান প্লাস জেড টু উলিয়াম, জেড ওয়ান প্লাস জেড টু মই লিখি ললো প্রথমে জেড ওয়ান মানে থ্রি প্লাস টু আই প্লাস জেড টু মানে ফোর মাইনাস ফাইভ আই জেড ওয়ান প্লাস জেড টু। ঠিক আছে, ইকুয়ালটো কিমান হব মই প্রথমে এটা ব্রেকেট দুটা ব্রেক করে লম, থ্রি প্লাস টু আই প্লাস ফোর প্লাস ফাইভ আই, ফোর এটু মাইনাস। এতিয়া যেতিয়া আমি কমপ্লেক্স নাম্বার দুটা এড আর সাবট্রাক্ট করিম তেতিয়া তোমালোকে এটা কথা মনত রাখিবা যে যি দুটা রিয়েল পার্ট আছে রিয়েল পার্ট দুটার মাজত আমি লগ লগাই এটা করিম আর যি দুটা ইমাজিনারি পার্ট আছে ইমাজিনারি পার্ট দুটা লগ লগাই আমি এটা করিম। কেনেকে করিম? রিয়েল পার্ট কি থ্রি আর ফোর, প্লাস থ্রি প্লাস ফোর কিমান সেভেন, প্লাস টু আই মাইনাস ফাইভ আই কিমান মাইনাস টু আই। এইটোৱে হয়ে গেল জেড ওয়ান প্লাস জেড টু, এইটো আমার আনসারটা বুঝি পাইছা? যি দুটা রিয়েল পার্ট আছে আমি রিয়েল পার্ট দুটা এড করিম আর যি দুটা ইমাজিনারি পার্ট আছে ইমাজিনারি পার্ট দুটা আমি এড করিম। এটা মই বেলা আর একটা লৈছো জেড ওয়ান লৈছো ফোর মাইনাস টু ওয়াই, জেড টু লৈছো মাইনাস সিক্স মাইনাস সেভেন আই। জেড ওয়ান প্লাস জেড টু কেনেকে উলিয়াম? ইকুয়াল টু ফোর প্লাস টু আই প্লাস মাইনাস সিক্স মাইনাস সেভেন আই, ইকুয়াল টু কিমান আহিব? ফোর প্লাস টু আই মাইনাস সিক্স মাইনাস সেভেন আই, ইকুয়াল টু কিমান আহিব? এই দুটা রিয়েল পার্ট আমি রিয়েল পার্ট দুটা এড করিম কিমান আছে প্লাস ফোর মাইনাস সিক্স মানে মাইনাস টু, প্লাস টু আই মাইনাস সেভেন আই মাইনাস ফাইভ আই, এইটোৱে হৈ গ'ল আমাৰ আনসার মাইনাস টু মাইনাস ফাইভ আই ফাইভ আই। এইটো যদি মই সিম্পলি কবলৈ যাওঁ কেনেকৈ কম, এটা কমপ্লেক্স নাম্বাৰ এ প্লাস আই বি প্লাস আন এটা কমপ্লেক্স নাম্বাৰ সি প্লাস আই ডি, এই দুটা কমপ্লেক্স নাম্বাৰ যদি মই এড কৰিব যাওঁ সিম্পলি মই কেনেকৈ ক'ব পাৰোঁ এডিং এড কৰাটো মই কেনেকৈ ক'ব পাৰোঁ? এ প্লাস সি কৰিম, এ প্লাস সি কৰিম প্লাস বি প্লাস ডি কৰিম, বি প্লাস ডি আই, এইটো এইটো হৈ গ'ল আমাৰ। এইটো কি কৰিব পাৰোঁ? এইটো আমি চিম্পলি আমি এনেকৈ দেখুৱাব পাৰোঁ কেনেকৈ হয় কমপ্লেক্স নাম্বাৰ দুটা কেনেকৈ এড হ'ব, যিটো এটা ৰিয়েল পাৰ্ট দুটা এড হ'ব প্লাছ ইমাজিনেৰী পাৰ্ট দুটা এড হ'ব, আইটো লাগি থাকিব। ঠিক আছে, তেনেকৈ মই যদি ছাবট্ৰেক্ট কৰোঁ ইয়াতে মই কৰি দিছোঁ একে দুটা কুৱেশ্যনকে কৰিছোঁ, জেড ওৱান এবাৰ মাইনাছ জেড টু উলিয়াম মাইনাস জেড টু, ঠিক আছে ইয়াত মই জেড ওয়ান মাইনাস জেড টু উলিয়াম, এইটো মাইনাস আহি গ'লে এইটো মাইনাস হ'ল। এতিয়া এইটো কি হ'ব, প্ৰথমে ব্ৰেকেটটো ব্ৰেক কৰিম, থ্রি প্লাস টু আই মাইনাস ফোর মাইনাস মাইনাস আই প্লাস ফাইভ আই, রিয়েল পার্ট দুটা এড করিম থ্রি মাইনাস ফোর মাইনাস ওয়ান প্লাস টু আই প্লাস ফাইভ আই প্লাস সেভেন আই, এইটো হয়ে গেল আনসার। এইটো কি করিম? ফোর প্লাস টু আই মাইনাস আই মাইনাস আই প্লাস সিক্স প্লাস সেভেন আই, ইকুয়াল টু কিমান হব? ফোর প্লাস সিক্স এইট প্লাস সেভেন প্লাস টু নাইন আই, এইটো হয়ে গেল মই সাবট্রাক্ট করবলে শিকালোঁ। ঠিক আছে, কমপ্লেক্স নাম্বার এনেকে সাবট্রাক্ট করে। এতিয়া মই যদি এইটো জেনারেল ফর্মত লিখিবলৈ হয় কেনেকে লিখিম? এ প্লাস আই বি মাইনাস সি প্লাস আই ডি ইকুয়াল টু কিমান হব? এর পৰা সি মাইনাস হব প্লাস বি মাইনাস ডি আই। ঠিক আছে, মিলাই চাওঁ, এইটো এইট কোৱাটো মিলোৱা নাছিলোঁ, তোমালোকে মিলাই চাবা, মই এইটোত মিলাই দেখুৱাইছোঁ। ইয়াত কি হৈছে, এ প্লাস আই বি প্লাস সি প্লাস আই ডি, এইটো এ প্লাস আই বি মাইনাস সি প্লাস আই ডি, এইটো সি প্লাস আই ডি থৈছোঁ। আনসারটো কি ওলালে? এ মাইনাস সি, এ মানে কিমান? থ্রি, সি মানে ফোর, এ মাইনাস সি মানে কিমান আহিব?
थ्री माइनास फोर माने माइनास वान तार पासते प्लस बी माइनास डी किमान आहिबो बी की आसे टू टू माइनास माइनास फाइव माने टू प्लस फाइव टू माइनास माइनास फाइव टू प्लस फाइव माने किमान सेवेन बी माइनास डी टू लाले सेवेन प्लस सेवेन आई ए टू ठीक आसे एनेके कम्प्लेक्स नम्बर एड आरु सबट्रैक्ट करे ता मैं और दुटाम बेलेग एग्जाम्पल लैसो इत लैसो जेड वान इक्वल टू सेवेन आई एटु प्योरलि इमेजिनरी नम्बर जेड टू इक्वल टू फोर प्लस टू आई केनेके करिम जेड वान प्लस जेड टू इक्वल टू सेवेन आई प्लस फोर प्लस टू आई सेवेन आई टू कार लगत एड हब टू आई लगत फोर टू आगत लिखीम रियल पार्ट प्लस सेवेन प्लस टू नाइन नाइन यू हो गल जो मैं जेड वान माइनास जेड टू लो तीन कि हम सेवेन आई माइनास यू ब्रेकेट दी लिखी ना भूल हर चांस थके प्लस थके भूल हर चांस नाथा माइनास हमें भूल हर चांस थके ब्रेकेट तो लिखी फोर प्लस टू आई सेवेन माइनास फोर माइनास टू आई माइनास फोर तो आगत लिखीम सेवेन आई माइनास टू आई प्लस फाइव आई यू हो गल इत की जेड वान प्लस जेड टू कि हम एट प्लस फाइव है बोला से एट प्लस फाइव है इतना एक लगे ना इतना यह प्योरलि रियल नम्बर यू प्योरलि इमेजिनरी नम्बर दूटा एड कर कि हम एट रियल पार्ट आट इमेजिनरी पार्ट ठीक है जेड वान माइनास जेड टू कि हम जेड वान माइनास जेड टू इक्वल टू एट माइनास फाइव है हल এনেকে কমপ্লেক্স নাম্বার এড আৰু সাবট্রাক্ট কৰিব লাগে এতিয়া শিকিম কমপ্লেক্স নাম্বার কেনেকে মাল্টিপ্লাই কৰে এবিলাক নোট কৰি লবা দুটা কমপ্লেক্স নাম্বার লৈছো z1 ইকুৱেল টু 6 প্লাস 2y z2 ইকুৱেল টু মাইনাস 4 প্লাস i দুটা কমপ্লেক্স নাম্বার লৈছো এই নাম্বার দুটা এটা মই মাল্টিপ্লাই কৰিম z1 ইনটু z2 ইকুৱেল টু কিমান আহিব 6 প্লাস 2y इंटू माइनास फोर प्लस आई जेतिया कम्प्लेक्स नम्बर एड और सबट्रेक्ट करूँ तेतिया कि है रियल पार्ट दूटा एड है और इमेजिनरी पार्ट दूटा एड है किंतु जेतिया आमी माल्टिप्लाई करिम तेतिया एतु पॉलिनोमियल आमी जेनेके माल्टिप्लिकेशन करूँ तेनेके धरणे आमी माल्टिप्लाई करिब लागिब प्रथमे कि करिब लागिब सिक्स लगत गुटाटुक माल्टिप्लाई करिब लागिब तार पछत प्लस टू आई लगत गुटाटु माल्टिप्लाई करिब लागिब माने एनेका कथा सिक्स प्रथम माल्टि प्रथम तुम माल्टिप्लाई लगे माइनास फोर प्लस आई लगे आको प्लस टू आई लगत लगे माइनास फोर प्लस आई जैसे आम पॉलिनोमियल कैसी एक्स प्लस वन इंटू टाइस एक्स प्लस थ्री वाई प्लस टू इंटू एक्स माइनास टू ये माल्टिप्लाई कम्प्लेक्स नम्बर माल्टिप्लिकेशन तो तेने सिक्स इंटू माइनास फोर माइनास ट्वेंटी फोर प्लस सिक्स आई माइनास एट आई प्लस एम से माइनास एट आई प्लस टू आई स्कोर ठीक है माइनास ट्वेंटी फोर प्लस सिक्स आई माइनास एट आई मैंने माइनास टू आई प्लस टू आई स्कोर मानने माइनास वान माइनास ट्वेंटी फोर माइनास टू आई माइनास टू माइनास ट्वेंटी फोर माइनास टू मानने कि माइनास ट्वेंटी सिक्स माइनास टू आई ये हो गल आन्सार बेलेगे एग्जाम्पल लैसो जेड वान इक्वल टू सेवेन आई जेड टू इक्वल टू माइनास टू माइनास फोर आई जेड वान टू लैसो प्योरलि इमेजिनरी नम्बर ठीक है जेड वान इंटू जेड टू के करम जेड वान इंटू जेड टू इक्वल टू सेवेन आई इंटू माइनास टू माइनास फोर आई इजी आने को ना माइनास फोर्टीन आई माइनास कि हम ट्वेंटी एट आई स्क्वायर इक्वल टू कि माइनास फोर्टी नाइन माइनास ट्वेंटी एट आई स्कोर मानने माइनास वन आई स्कोर भेलू तो माइनास वन आगर क्लास कह गई ठीक है जीवन आगर क्लास तो चुना ना डिस्क्रिप्शन बक्स लिंक तो दीम चाय लबा दूटा क्लास हो गई आगत माइनास फोर्टीन आई माइनास ए माइनास ए प्लस ट्वेंटी एट आम यू लिख लगे ए प्लस आई वि फर्म लिख लगे के लिखीम ट्वेंटी एट माइनास फोर्टीन आई ये ठीक है यू हो गल सब
কমপ্লেক্স নাম্বারবিলাক কি হয় মাল্টিপ্লিকেশন কেনেকে কৰিব লাগে হেতু হল আমি এতিয়া সাম এটা কমপ্লেক্স নাম্বারক বেলেগ এটা কমপ্লেক্স নাম্বারে কেনেকে ডিভাইড করে ডিভাইড করা তো মিনিং কি ধরি ললু মই জেড ওয়ান ইকুয়াল টু ফোর প্লাস টু ওয়াই জেড টু ইকুয়াল টু ওয়ান প্লাস আই এইটো ধরে ললু এটা মই উলিয়াব লাগে জেড ওয়ান ডিভাইডেড বাই জেড টু জেড ওয়ানক জেড টুরে ডিভাইড করি কেনেকে লিখিম ফোর প্লাস টু ওয়াই ওয়ান প্লাস আই চোৱা এইটো ডিভাইড কৰি আমি কি কৰিব লাগিব এ প্লাছ আই বি ফৰ্মত লিখিব লাগিব যিকোনো কমপ্লেক্স নাম্বাৰ এইটো ফৰ্মত লিখিব লাগে এ প্লাছ আই বি ফৰ্ম এই ফৰ্মটোত লিখিব লাগে ঠিক আছে এটা ৰিয়েল পাৰ্ট থাকে আৰু এটা ইমাজিনেৰী পাৰ্ট থাকে ইমাজিনেৰী পাৰ্টটোৰ লগত এটা ৰিয়েল নাম্বাৰ থাকে হ'ল ইয়াত কি কৰিম এনেকুৱা যেতিয়া তুমি কমপ্লেক্স নাম্বাৰ পাবা তেতিয়াহ'লে কি কৰিব লাগিব ৰেচনেলাইজ দ্য ডিনমিনেটৰ ডিনমিনেটৰ ৰেচনেলাইজ কৰিব লাগিব কেনেকৈ ৰেচনেলাইজ কৰিম ক্লাছ নাইনত আছিলে এইটো ওৱান প্লাছ আইৰ লগত আমি ওৱান মাইনাছ আই এটা মাল্টিপ্লাই কৰিম তেতিয়া কি হ'ল এইটো এ প্লাছ বি ইনটু এ মাইনাছ বি হৈ গ'ল স্কুৱাৰ মাইনাছ বি স্কুৱাৰ ফৰ্মত পৰি গ'ল এতিয়া ওৱান মাইনাছ আইটো তলতটো মাল্টিপ্লাই কৰিলে ভেলুটো চেঞ্জ হৈ যাব ভেলুটো চেম ৰাখিব পাৰি আমি কি কৰিব লাগিব ওপৰতো এটা ওৱান মাইনাছ আই মাল্টিপ্লাই কৰিব লাগিব ঠিক আছে এতিয়া তলত কি হৈ গ'ল এ প্লাছ বি ইনটু এ মাইনাছ বি ওৱান স্কুৱাৰ মাইনাছ আই স্কুৱাৰ এইটো আমি মাল্টিপ্লাই কৰিব লাগিব ফ'ৰ ইনটু ওৱান কিমান ফ'ৰ ফ'ৰ ইনটু মাইনাছ আই মাইনাছ ফ'ৰ আই প্লাছ টু আই ইনটু ওৱান প্লাছ টু আই প্লাছ টু আই ইনটু মাইনাছ আই কিমান মাইনাছ টু আই স্কুৱাৰ ইকুৱেল টু কিমান আহিব ওৱান এইটো আহিব কিমান মাইনাছ আই স্কুৱাৰ মিনছ আকৌ মাইনাছ ওৱান ইয়াত কি আহিব ফ'ৰ প্লাছ মাইনাছ ফ'ৰ আই প্লাছ টু আই কিমান আহিব মাইনাছ ফ'ৰ প্লাছ টু মাইনাছ টু আই মাইনাছ টু ইনটু আই স্কুৱাৰ মানে মাইনাছ ওৱান এইফালে লিখিছোঁ ইকুৱেল টু কিমান আহিব তলত আহিব ওৱান প্লাছ ওৱান ওৱান প্লাছ মাইনাছ আই মাইনাছ আই প্লাছ হৈ গ'ল ফ'ৰ মাইনাছ টু আই মাইনাছ আই মাইনাছ আই প্লাছ টু টু এৰেঞ্জ কৰিম কি আহিব তলত আহিব টু ফ'ৰ প্লাছ টু ছিক্স মাইনাছ টু আই ইকুৱেল টু টু এটা কমন ল'ম থ্ৰী মাইনাছ আই ডিভাইডেড বাই টু কেনচেল গুচি গ'ল থ্ৰী মাইনাছ আই এ প্লাছ আই বি ফৰ্মত পৰি গ'ল ঠিক আছে ইয়াত এৰ ভেলুটো কি থ্ৰী আৰু বিৰ ভেলুটো কিমান আইৰ লগত কি মাল্টিপ্লাই হৈ আছে মাইনাছ ওৱান সেইটোকে আমি কেনেকৈ লিখিব পাৰোঁ থ্ৰী প্লাছ টু থ্ৰী প্লাছ মাইনাছ ওৱান ইনটু আই এ প্লাছ আই বি বা এ প্লাছ ঠিক আছে এ প্লাছ আই বি হ'ল বেলেগ এটা আমি এতিয়া এক্সাম্পল লৈছোঁ এইটোত দিছে জেড ওৱান ইকুৱেল টু টু মাইনাছ আই জেড ওৱান ইকুৱেল টু টু মাইনাছ আই জেড টু ইকুৱেল টু থ্ৰী আই অনলি থ্ৰী আই দিছে জেড টু ঠিক আছে এতিয়া উলিয়াব লাগে আমি জেড ওৱান ডিভাইডেড বাই জেড টু জেড ওৱান আহি গ'ল টু মাইনাছ আই জেড টু আহি গ'ল থ্ৰী আই ঠিক আছে এতিয়া আমি কি কৰিম এ প্লাছ আই বি ফৰ্মত নিব লাগিব তলত আমি একো নাইকিয়া কৰি দিব লাগে ঠিক আছে কেনেকৈ কৰিম আইটো নাইকিয়া কৰিব লাগে মানে কিবা নাম্বাৰ থাকিলেও আমাৰ একো প্ৰব্লেম নাই এই আইটো নাইকিয়া কৰিব লাগে থ্ৰী আইৰ লগত মই আইটো নাইকিয়া কৰিবলৈ থ্ৰী আই এটা মাল্টিপ্লাই কৰি দিলোঁ ঠিক আছে থ্ৰী আইটো নকৰি ইয়াৰ অকল আই এটা মাল্টিপ্লাই কৰিলেও হ'ব হ'ল ওপৰত কি কৰিম টু মাইনাছ আইৰ লগত আকৌ এটা মই আই মাল্টিপ্লাই কৰিম এতিয়া কি হৈ যাব চাবা থ্ৰী আই ইনটু আই কিমান হ'ব থ্ৰী আই স্কুৱাৰ হৈ গ'ল ওপৰত আহিব টু ইনটু আই টু আই মাইনাছ আই স্কুৱাৰ ইকুৱেল টু কিমান আহিব থ্ৰী আই স্কুৱাৰ মানে মাইনাছ ওৱান ওপৰত আহি যাব টু আই মাইনাছ আই স্কুৱাৰ মানে আকৌ মাইনাছ ওৱান ইকুৱেল টু কি আহিব থ্ৰী ইনটু মাইনাছ ওৱান মানে মাইনাছ থ্ৰী টু আই প্লাছ ওৱান ইকুৱেল টু তলত আহিব মাইনাছ থ্ৰী ওপৰত আহিব ওৱান প্লাছ টু আই ইকুৱেল টু এইটো আমি ভাঙি পেলাম কেনেকৈ ভাঙিম মাইনাছ ওৱান বাই থ্ৰী মাইনাছ টু বাই থ্ৰী আই এইটো হৈ গ'ল আনচাৰ আমি এতিয়া এ প্লাছ আই বি ফৰ্মত এইটো আমি আনি দিলোঁ ঠিক আছে মাইনাছ ওৱান বাই থ্ৰী ওৱান বাই থ্ৰী থ্ৰী আগত মাইনাছ আছে কাৰণে মাইনাছ টু বাই থ্ৰী থ্ৰী আগত মাইনাছ থ্ৰী আগত প্লাছ প্লাছ মাইনাছ এইটো মাইনাছ হৈ গ'ল টু বাই থ্ৰী আই এ প্লাছ আই বি ফৰ্মত আহি গ'ল মাইনাছ এইটো এইটো আহি গ'ল কিমান মাইনাছ ওৱান বাই থ্ৰী আৰু বিটো আহি গ'ল কিমান মাইনাছ টু বাই থ্ৰী এনেকৈ কমপ্লেক্স নাম্বাৰ কি কৰে ডিভাইড কৰে এটা বস্তু আছে সেইটো বস্তু তোমালোকে মনত ৰাখিবা মই দেখুৱাই দিছোঁ কেনেকৈ হয় এইটো মনত ৰাখিবা এইটো মানে কি হয় ওৱান বাই আই ইয়াৰ ভেলুটো কিমান সদায় আমাক
সুধে সুধে নহয় কুৱেশ্যন কৰোঁতে এ ভেলুটো আমাক দৰকাৰ হৈ থাকে এই ইয়াৰ ভেলুটো আমি কেনেকৈ উলিয়াম ওৱান বাই আই ইকুৱেল টু ওপৰে তলে আমি আই এটা মাল্টিপ্লাই কৰিম আই ওপৰটো ওৱান ইনটু আই ওপৰত হৈ গ'ল ওৱান ইনটু আই মানে আই তলত আই স্কুৱাৰ ওপৰত হৈ গ'ল আই তলত মাইনাছ ওৱান থাকিলে কিমান মাইনাছ আই তাৰমানে ওৱান বাই আই ইকুৱেল টু মাইনাছ আই এইটো একদম মনত ৰাখিব লাগিব কুৱেশ্যনবিলাক কওঁতে এইটো আমাক কেতিয়াবা পটককৈ আমাৰ দৰকাৰ হৈ যায় ঠিক আছে এইটোৱে মনত ৰাখিবা ওৱান বাই আই ইকুৱেল টু মাইনাছ আই ঠিক আছে এইখিনিয়ে হৈ গ'ল কমপ্লেক্স নাম্বাৰ এডিশ্যন ছাবট্ৰেকশ্যন ডিভিজন আৰু মাল্টিপ্লিকেশ্যন এতিয়া নেক্সট ক্লাছবিলাকত আমি ডিছকাছ কৰিম আৰ্গান ৰিপ্ৰেজেণ্টেশ্যন অফ এ কমপ্লেক্স নাম্বাৰ পোলাৰ ৰিপ্ৰেজেণ্টেশ্যন অফ এ কমপ্লেক্স নাম্বাৰ এণ্ড চাম প্ৰপাৰ্টিজ অফ কমপ্লেক্স নাম্বাৰ ঠিক আছে গতিকে ভিডিঅ'বিলাক চাই থাকিবা চেনেলটো ছাবস্ক্ৰাইব কৰিবা ধন্যবাদ